राज्य उच्च और निम्न प्राथमिक विद्यालय 5,315 शिक्षक नियमित पदत मुख्यमंत्री सर्बानंद सोनोवाल नियुक्ति पत्र प्रदान। कोविड आक्रांत संख्या 1,00,000 सीमा अतिक्रम राज्य विभिन्न जिले कोविड 19 संक्रमण अब्याहत। केन्द्रीय प्रतिनिधि दल विभिन्न जिले बान क्षतिग्रस्त अंचल भ्रमण माजुली गड़मूर जिला प्रशासन सहित बैठक यथासम्भव केन्द्रीय सहायर प्रतिश्रुति। नमस्कार, पुवार बातरिल स्वागतम। स्टुडियोत मैं जुली शर्मा बरुवा। एतिया बितंग बातरी। श्रीमंत शंकरदेव कलाक्षेत्र श्रीमंत शंकरदेव प्रेक्षागृह राज्य सरकार शिक्षा विभागे आयोजन कर एक अनुषान मुख्यमंत्री सर्बानंद सोनोवाले कल उच्च और निम्न प्राथमिक विद्यालय शिक्षक नियमित पदर निजुक्ति पत्र प्रदान कर 5,315 शिक्षक शिक्षयित्रीक निजुक्ति पत्र प्रदान कर दिए। भाषण मुख्यमंत्री कहे शिक्षा व्यक्ति समाज और राष्ट्र शक्तिशाली कर तुले बौद्धिक समाज गढ़ दियार दायित्व सहज नहय मंतव्य कर नवनिजुक्त शिक्षक शिक्षयित्रीक समाज एकोगी आदर्श शिक्षक शिक्षयित्री हिसाब से सम्मान बुटलिपरक निज निज दायित्व पालन आहान जाना। बर्तमान तीव्र प्रतिजोगित जुगत उत्तम शिक्षार माध्यम लराली कलरे छात्र छ्रीक श्रेष्ठता और योग्यता प्रदान कर शक्तिशाली कर तुम्हारे मुख्यमंत्री मंत्य प्रकाश कर। अनुषान भाषण दी शिक्षामंत्री ड हिमंत विश्व शर्मा कयलैक सरकार 1,50,426 टेट शिक्षक शिक्षयित्री निजुक्ति दी। सेप्टेम्बर माह पुनः अतिरिक्त 5,000 टेट शिक्षक निजुक्ति दिया हम घोषणा कर। अनुषान राज्य शिक्षामंत्री भवेश कलिता मुख्य सचिव कुमार संजय कृष्ण शिक्षा विभाग प्रधान सचिव आयुक्त सचिव प्रमुखे भले संख्यक लोक उपस्थित आसिल। प्रत्येक दुखिया छात्र छात्री शिक्षार अधिकारक उपभोग कर सुविधा लाभ कर শিক্ষাই সকলো ধৰণৰ বেৰিয়াৰ পাৰ কৰি প্ৰতিজনৰ দুৱাৰদলিত জ্ঞান আৰু প্ৰজ্ঞা উপস্থিত হওক এই চিন্তাৰে বিগত এটা দশক জুৰি ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে নিৰন্তৰভাৱে প্ৰচেষ্টা কৰি আহিছে। कामरूप जिलार बस्त्रनगरी शुवालकुचीत मैत्री आँचनि अधीन निर्माण कर शुवालकुची थाना नवनिर्मित भवन तो कल मुख्यमंत्री सर्बानंद सोनोवाले उद्बोधन कर। अनुषान भाषण दी मुख्यमंत्री कहे आरक्षक राइज बंधु हिसाब से ग्रह दियार मानसेरे यह आँचन अधीन थाना समूह निर्माण करक्षक निष्ठार यह अंचल राइज सेवा आगे आहान जाना। उल्लेख्य जरक्षक आधुनिकीकरण कर लक्ष्य 2016 बजेट निर्धारण कर मैत्री आँचन अधीन गृह निर्माण विभाग राज्य थाना समूह नतुन भवन निर्माण कर मोट 346 थाना निर्माण लक्ष्य से आरम्भ कर यह आँचन अधीन बर्तमान 73 थाना निर्माण सम्पूर्ण कर। अनुषान अतिरिक्त आरक्षी संचालक जी पी सिंह कामरूप जिलार उपायुक्त कैलाश कार्तिक एन सह ज्येष्ठ विषयासकल उपस्थित आछिल। पदक्षेप लब लगे कारण सरकार दृष्टिभंगी सुस्पष्ट बराक ब्रह्मपुत्र पहाड़ भैयाम राइज जीवन सम्पत्ति निरापत्ता दियार उपरी समाज जो सको समय शांति सम्प्रीति जी थे तार प्रति लक्ष्य राखी आरक्षे दुर्नीतर विरुदे जुज दु लगे सन्तर विरुदे जुज दु लगे और समाज थका अपराधी सम्पूर्णरूपे कायत्व कर दृष्टानमूलक शास्ति दियारे पदक्षेप ग्रहण कर। অসমত কোভিড 19 রোগত আক্রান্তর সংখ্যা 1,00,000 সীমা অতিক্রম করেছে। রাজ্যখন কালি দিনটো 2,560 লোকর শরীরত এই রোগের উপস্থিতি পরীক্ষার যোগেদি নিশ্চিত করা হয়। ইয়াকে ধরে রাজ্যখন সামগ্রিকভাবে আক্রান্তর সংখ্যা 1,01,367 বৃদ্ধি পায়। ইয়ার ভিতর কামরূপ মহানগর জেলার 562, যোরহাটের 167 আর কাছাড়ের 165 রোগীও আছে। কালি 40,102 লোকর কোভিডের নমুনা পরীক্ষা করা হয়। রাজ্যত পজিটিভর হার
হৈছে 6.38 শতাংশ। স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় টুইটযোগে সদরি করা অনুসৰি কালিলৈকে 79,307 গৰাকী লোক আৰোগ্য হৈছে। বৰ্তমান ৰাজ্যখনত 21,771 গৰাকী লোক চিকিৎসাধীন হৈ আছে। আনহাতে কালি নতুনকৈ 8 গৰাকী লোকৰ এই ৰোগত মৃত্যু হোৱাত ৰাজ্যখনত মৃত্যু হোৱা লোকৰ মুঠ সংখ্যা 286লৈ বৃদ্ধি পাইছে। রাজ্যখনের বিভিন্ন জেলাত কোভিড 19 সংক্রমণের ধারা অব্যাহত আছে। নলবাৰী জেলাত নতুনক 46 গৰাকী লোক এই রোগত আক্রান্ত হয়েছে। জেলাখনের মোট আক্রান্ত রোগীর সংখ্যা 1944 বৃদ্ধি পাইছে। ইয়ার 107 গৰাকী লোক সুস্থ হয়ে ঘরলে উভতি গৈছে আর 242 গৰাকী লোক বিভিন্ন চিকিৎসালয় চিকিৎসাধীন হয়ে আছে। বাক্সা জেলাতেও করোনাত আক্রান্ত লোকের সংখ্যা 1215 বৃদ্ধি পাইছে। ইতিমধ্যে জেলাখনৰ 19,059 লোকৰ নমুনা সংগ্ৰহ কৰা হৈছে। জিলা স্বাস্থ্য বিভাগে জানিবলৈ দিয়া মতে জিলাখনৰ 877 গৰাকী লোক সুস্থ হৈ ঘৰলৈ উভতিছে আৰু 330 জন বিভিন্ন চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত আছে। কোকৰাঝাৰত 19 গৰাকী লোক নতুনকৈ কোভিড 19ত আক্ৰান্ত হৈছে। জিলাখনৰ মুঠ আক্ৰান্তৰ সংখ্যা হৈছে 1477। বৰ্তমানে সক্ৰিয় আক্ৰান্তৰ সংখ্যা হৈছে 326। চিৰাং জিলাতো নতুনকৈ 66 জন লোকৰ দেহত কৰোনা পজিটিভ ধৰা পৰিছে। ইয়াৰ ফলত মুঠ আক্ৰান্তৰ সংখ্যা হৈছে 797। বৰ্তমান জিলাখনত 224 জন ৰোগী চিকিৎসাধীন হৈ আছে। জিলা স্বাস্থ্য বিভাগে এতিয়ালৈকে 19,655টা নমুনা সংগ্ৰহ কৰিছে। কামৰূপ জিলা স্বাস্থ্য বিভাগৰ সূত্ৰ অনুসৰি জিলাখনত এতিয়ালৈকে মুঠ আক্ৰান্তৰ সংখ্যা হ'ল 5,166। জিলাখনত এতিয়ালৈকে মুঠ 68,088 জন লোকৰ নমুনা পৰীক্ষা কৰা হৈছে। জিলাখনৰ বিভিন্ন কোভিড চিকিৎসালয়ত 247 গৰাকী লোক বিভিন্ন চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। আনহাতে ধুবুৰী জিলাত কোভিড আক্ৰান্তৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি পাবলৈ ধৰিছে। জিলাখনত 49 গৰাকী লোকৰ দেহত নতুনকৈ কোভিড সংক্ৰমণ ধৰা পৰাৰ ফলত জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা 2,526লৈ বৃদ্ধি পাইছে। সম্প্ৰতি 392 গৰাকী ৰোগী বিভিন্ন চিকিৎসালয়ৰ লগতে নিজ গৃহত চিকিৎসাধীন হৈ থকাৰ বিপৰীতে 2,134গৰাকী সুস্থ হৈ উঠিছে। দেশত কোভিড 19ত আক্রান্ত হৈ আৰোগ্য লাভ কৰা ৰোগীৰ হাৰ 76.24% বৃদ্ধি হৈছে। যোৱা এটা মাহত দেশত আৰোগ্যৰ সংখ্যা 100%ৰো অধিক হৈছে বুলি স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰণালয়ৰ সূত্ৰত প্ৰকাশ। সময়োপযোগী ব্যৱস্থা গ্ৰহণ কৰাৰ ফলত দেশত 25 লাখৰো অধিক কোভিড 19ত আক্রান্ত ৰোগীয়ে আৰোগ্য লাভ কৰিছে। বৃহস্পতিবাৰে 60,000ৰো অধিক ৰোগীয়ে কোভিড 19ৰ পৰা আৰোগ্য লাভ কৰিছে। দেশত মুঠ কৰোনাত আক্ৰান্তৰ মাত্ৰ 0.29% ৰোগী ভেণ্টিলেচনত আছে আৰু মুঠ ৰোগীৰ 2% ICUত আছে বুলি মন্ত্ৰণালয়ৰ সূত্ৰত প্ৰকাশ। তদুপৰি মৃত্যুৰ সংখ্যাও যথেষ্ট পৰিমাণে হ্ৰাস পাই 1.83% হৈছে। দেশত মুঠ আক্ৰান্তৰ সংখ্যা 33,92,295 বিপৰীতে মৃত্যু হোৱা ৰোগীৰ মুঠ সংখ্যা 61,725 হৈছে। সমগ্র বিশ্বতে কোভিড 19 সংক্রমণ অব্যাহত আছে। ফলস্বরূপে বিশ্বত সক্রিয় আক্রান্তর সংখ্যা 2,49,06,503 হওয়ার বিপরীতে আরোগ্য লাভৰ সংখ্যা হৈছে 1,72,96,990। আনহাতে মৃত্যুর সংখ্যা হৈছে গৈ 8,41,290। আমেরিকা যুক্তরাষ্ট্রত সর্বাধিক 7,96,235গৰাকী আক্রান্তর বিপরীতে 1,85,901জনের মৃত্যু হৈছে। একেদরে ব্রাজিলত 38,12,605গৰাকী আক্রান্ত হওয়ার বিপরীতে 1,19,594গৰাকী আক্রান্তর মৃত্যু হয়েছে। আক্রান্তর সংখ্যা দিকৰ পৰা ভাৰত তৃতীয় স্থানত আছে। দেশৰ পুনে আৰু চেন্নাইত অক্সফৰ্ড কোভিড 19 প্ৰতিষেধকৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষাৰ কাম আৰম্ভ হৈছে। চেন্নাইত দুটা পৰীক্ষা চিকিৎসা প্ৰতিষ্ঠানে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ পৰীক্ষাৰ কাম আৰম্ভ কৰিছে। ৰাজীৱ গান্ধী জেনেৰেল হস্পিটেল আৰু শ্ৰীৰামচন্দ্ৰ উচ্চতৰ শিক্ষা আৰু গৱেষণা প্ৰতিষ্ঠানে এই পৰীক্ষা কাৰ্যসূচী হাতত লৈছে। আনহাতে মহাৰাষ্ট্ৰ পুনেৰ এখন মেডিকেল কলেজ আৰু হস্পিটেলত ভাৰতৰ শ্ৰীৰাম প্ৰতিষ্ঠানে উৎপাদন কৰা অক্সফৰ্ড কোভিড 19 প্ৰতিষেধকৰ দ্বিতীয় পৰ্যায়ৰ পৰীক্ষাৰ কাম হাতত লৈছে। কালি দুজন পুৰুষ স্বেচ্ছাসেৱকৰ দেহত এই প্ৰতিষেধক প্ৰয়োগ কৰা হয়। ৰাজ্যখনত শেহতীয়া বানৰ ক্ষয়ক্ষতি বুজ লোৱাৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰৰ এটা বিশেষ প্ৰতিনিধি দলে অসমৰ বানত ক্ষতিগ্ৰস্ত 7খন জিলা বৰ্তমান ভ্ৰমণ কৰি আছে। 6জনীয়া কেন্দ্ৰীয় দলটোৱে কালি বানত ক্ষতিগ্ৰস্ত জিলাকেইখন ভ্ৰমণ কৰি ক্ষয়ক্ষতিৰ বুজ লয়। ইৰোচন ইজ কণ্টিনিউ।
কেন্দ্রীয় প্রতিনিধি দলটোৱে মাজুলীলৈ যায় আৰু নদী দ্বীপটোৰ বানপানীৰ ক্ষয় ক্ষতিৰ বুজ লয়। দলটোৱে গড়মূৰত উপস্থিত হৈ জিলা প্ৰশাসনৰ লগত এখন বৈঠকত মিলিত হয় আৰু যথাসম্ভৱ কেন্দ্রীয় সাহায্যৰ প্ৰতিশ্ৰুতি দিয়ে। इस दौरान हम असेसमेंट करते हैं और जो भी स्टेट गवर्नमेंट बताया है उसको हम जाके देख रहे हैं कि कितना वेरीफाई कर रहे हैं और ये पाया गया है कि जो भी स्टेट गवर्नमेंट बताया था सारे सही बताया एक्चुअल है। और आज जैसे यहाँ के गांव वालों से जिन्होंने जो अफेक्टेड है उनसे भी बात किया तो स्टेट गवर्नमेंट ने एकदम इमीडिएट एक्शन जो ইপিনে আন এটা কেন্দ্রীয় প্রতিনিধি দলে কালি বৰপেটা জিলার বানৰ ক্ষতিগ্রস্ত এলাকাসমূহ ভ্রমণ কৰি ক্ষয় ক্ষতিৰ বুজ লয়। বিশ্ববিদ্যালয় অনুদান আয়োগে 30 ছেপ্টেম্বৰৰ ভিতৰত বিশ্ববিদ্যালয়ৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰিবলৈ যোৱা 6 জুলাইত জাৰি কৰা জাননীখনক কালি উচ্চতম ন্যায়ালয়ে এটা ৰায়যোগে অনুমোদন জনায়। ন্যায়াধীশ অশোক ভূষণৰ নেতৃত্বত গঠিত এখন বিচাৰপীঠে কালি এই ৰায়দান কৰে। দুৰ্যোগ ব্যৱস্থাপনা আইনৰ অধীনত ৰাজ্যসমূহে চূড়ান্ত বৰ্ষৰ পৰীক্ষাসমূহ পিছুৱাই দিব পাৰে যদিও বিশ্ববিদ্যালয় অনুদান আয়োগৰ লগত আলোচনা মৰ্মে নতুন দিন ঘোষণা কৰিব লাগিব। বিশ্ববিদ্যালয় অনুদান আয়োগৰ নীতি নিৰ্দেশনা অনুসৰি চূড়ান্ত বৰ্ষৰ পৰীক্ষাসমূহ ৰাজ্যসমূহে অনুষ্ঠিত কৰিব পাৰে আৰু কিবা ৰেহাইৰ প্ৰয়োজন হলে তেওঁলোকে অনুমতি ল'ব লাগিব বুলিও ন্যায়ালয়ে ৰায়টোত উল্লেখ কৰে। অসম চৰকাৰৰ বন বিভাগে এখন অভিলাষী আঁচনিৰ জৰিয়তে সমগ্ৰ অসমতে 24খন সাহিত্য মনীষী উপবন স্থাপনৰ আঁচনি গ্ৰহণ কৰিছে। ইয়াৰে অংশ হিচাপে বন আৰু পৰিৱেশ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই উত্তৰ কামৰূপ বন সংমণ্ডলৰ অধীনৰ দৰং জিলাৰ কুৰুৱাৰ তেতেলীয়া পাহাৰত কালি এখন উপবন মুকলি কৰে। প্ৰায় 4 হেক্টৰ ভূমি স্থাপিত উদ্যানখনত 1000 বিধ বিভিন্ন দুষ্প্ৰাপ্য আৰু ঔষধি গছ ৰোপণ কৰা হৈছে। জৈৱ বৈচিত্ৰ সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবে সমগ্ৰ অসমতে মনীষী বন স্থাপন কৰা হৈছে বুলি মন্ত্ৰী গৰাকীয়ে জানিবলৈ দিয়ে। এই সম্পৰ্কে অনুষ্ঠিত এখন সভাত আদৰণি ভাষণ দিয়ে মধ্য অসম চক্ৰৰ বন সংৰক্ষক হেমকান্ত তালুকদাৰে। অনুষ্ঠানটোৰ প্ৰধান মুখ্য বন সংৰক্ষক অৰবিন্দ মাধৱ সিং, চিপাঝাৰৰ বিধায়ক বিনন্দ শইকীয়া, মঙলদৈৰ বিধায়ক গুৰুজ্যোতি দাসো উপস্থিত আছিল। এইটোৰ মূল লক্ষ্য হল এনেকুৱা যে আমাৰ অসম আপোনালোকে জানে যে বায়'ডাইভাৰ্চিটিৰ ক্ষেত্ৰত আমাৰ সমৃদ্ধ এই অসমখন উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত আজির দিনতো কব পাৰো যে আমার এই বিভিন্ন প্রজাতির বৃক্ষ আমার ইয়াতে আছে। বিটিসি নির্বাচনৰ দিন ঘোষণা হোৱা নাই যদিও সম্প্ৰতি বিটিসি নির্বাচনী প্ৰচাৰ তুংগত উঠা পৰিলক্ষিত হৈছে। বিভিন্ন দল সংগঠনৰ প্ৰাৰ্থীয়ে কৌশলেৰে ভোটাৰৰ মন জয় কৰাৰ চেষ্টা কৰিছে। বাক্সাৰ বাৰাপেটা গাঁৱত বৃহস্পতিবাৰে মথনগুৰি সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী তথা ৰাজ্যৰ মাজত গৰীবৰ নেতা হিচাপে খ্যাত মাখন স্বৰ্গীয়াৰীয়ে নিৰ্বাচনী প্ৰচাৰ চলায়। বাৰাপেটা গাঁৱৰ আমগুৰি আৰু দক্ষিণ গণকগাড়ী ব্লকত ৰাইজৰ সৈতে প্ৰাৰ্থীগৰাকীয়ে মত বিনিময় কৰে। উল্লেখযোগ্য যে মাখন স্বৰ্গীয়াৰীয়ে পূৰ্বতে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে দুবাৰকৈ মথনগুৰি সমষ্টি দখল কৰিবলৈ সক্ষম হৈছিল যদিও যোৱা কাৰ্যকালত সমষ্টিটো BPF দলে দখল কৰিছিল। বাৰাপেটা আমগুৰি সুপাৰ ৰাইজৰ লগত আমাৰ নিৰ্বাচন সম্পৰ্কে কিছু ভাৱ বিনিময় কৰিছোঁ। ৰাইজে বহুতো যোৱা কাৰ্যকালত বহুতো বঞ্চিত অভাৱ অভিযোগৰ কথা ৰাইজৰ পৰা বুজি ল'লোঁ, ৰাইজে প্ৰকাশ কৰিলে। ইপিনে বিটিচিৰ 4খন জিলাতে ৰাজনৈতিক দলসমূহে নিজ নিজ দলৰ সাংগঠনিক দিশ শক্তিশালী কৰাৰ লগতে দলীয় প্ৰাৰ্থীৰ সমৰ্থনত নিৰ্বাচনী সভা অনুষ্ঠিত কৰা পৰিলক্ষিত হৈছে। কালি চিৰাং জিলাৰ চাপাগুৰি লাওজুৰি পাৰাত কাজলগাঁও ব্লক BPFৰ উদ্যোগত অনুষ্ঠিত এখন ৰাজহুৱা সভাত উপস্থিত থাকি দলটোৰ নেত্ৰী সুপ্ৰিয়া ৰাণী ব্ৰহ্মই ভাষণত মহিলাৰ সবলীকৰণত হাগ্ৰামৰ মহিলাৰীয়ে গুৰুত্ব প্ৰদান কৰাৰ কথা উল্লেখ কৰে। সভাত দলৰ কেন্দ্ৰীয় সম্পাদিকা অঞ্জলি দৈমাৰীয়েও ভাষণ দিয়ে। বা অকলে এজনে কোৱা কথা নহয়, সেইটো চবেই মানে তেনেকুৱা এটা কথা ওলাই আছে। গতিকে
কোনে কি হিসাব করে অঙ্ক করে কোনফালে কাক কি সহায় করেছে ইলেকশনতো আর এইবিল থাকেই, কারবাক লেং মারে, কারবাক সহায় করে, কারবাক মুখত কয়, কারবাক ভিতরেদি করে, সেবিলাকতো থাকেই। গতিকে তেওঁলোকে জানিব কিন্তু মই তেওঁলোকৰ কথাটো মই নাজানো, সরি। বাতৰি শেষ হওয়ার আগতে প্রধান বাতৰি সমূহ আকৌ এবাৰ। রাজ্যের উচ্চ আর নিম্ন প্রাথমিক বিদ্যালয়ের 5,315 শিক্ষকক নিয়মীয় পদত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালের নিযুক্তি পত্র প্রদান। কোভিড আক্রান্তর সংখ্যা 1,00,000 সীমা অতিক্রম, রাজ্য বিভিন্ন জেলায় কোভিড 19 সংক্রমণ অব্যাহত। আর কেন্দ্রীয় প্রতিনিধি দলের বিভিন্ন জেলার বান ক্ষতিগ্রস্ত অঞ্চল ভ্রমণ, মাজুলী গড়মূরত জেলা প্রশাসনের সঙ্গে বৈঠক, যথাসম্ভব কেন্দ্রীয় সাহায্যের প্রতিশ্রুতি। এটার বাতরি ইমানেই, পরবর্তী বাতরি আবেলি 4 বজাত। নমস্কার।